কবিতা পুত্র আগবহাইছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আব সমঝোতা নহি এসবিআই লাইফ সেলিব্রেট লাইফ আর রূপা ফ্রন্ট লাইন আব নে অবতার মে ককাবোৰৰ মগজু কেতিয়াও খালী হ'ব দিব নালাগে। ককাৰ মগজু খালী হ'লে ডাষ্টবিন হৈ যায়, মানে কেৱল আৱৰ্জনাহে সোমায়। এই আপুনি কথাবোৰ ইমান ঘূৰাই পকাই কিয় কয় বাৰু? ডাইৰেক্ট কওক না, আপোনাৰো সময় বাচিব, মোৰো বাচিব। মই এনেকুৱা এটা কাম কৰিব লাগিব যে তেওঁলোকৰ মনত পৰি যায় যে সেইখন ঘৰত ডাঙৰ ল'ৰা এজনো আছে। উপায় এটা আছে। কি? ফটো এলবাম। আগৰ দিনৰ মানুহৰ এই ডাঙৰ ডাঙৰ ফটো এলবাম থাকে, তাত সৰুৰ পৰা ডাঙৰলৈকে ফটোবোৰ ধুনীয়াকৈ সাঁচি থয়। কিবাকৈ যদি তই ফটো এলবামটো হাত কৰিব পাৰ, তাৰপিছত তই ফটোবোৰ চাই চাই সুধিবি এইজন কোন এইজন কোন, তাৰপিছত বেকগ্ৰাউণ্ড মিউজিক আৰম্ভ আৰু তোৰ মনত নষ্টালজিয়া। আচ্ছা, তহঁতে যে নাটক কৰ, এই দাড়ি চুলিবোৰ ক'ৰ পৰা মেনেজ কৰ? এই যে ট্ৰিনিয়ন ষ্ট'ৰ আছে। ঠিক আছে, মোৰ বয়সৰ ল'ৰা এজনক যদি বুঢ়া বনাবলগীয়া হয়, বুঢ়া ঠিক নহয়, এই ধৰ দেউতাৰ বয়সৰ, এয়া হৈ যাব। মই মেকআপ কৰি দিব পাৰিম, আমাৰ নাটকবোৰত মেকআপ আৰ্টিষ্ট নাথাকে নহয়, নিজৰ মেকআপ নিজে কৰিব লাগে। বঢ়িয়া, তই নিজৰ মেকআপ নিজে কৰিব পাৰ, ইয়াতকৈ আৰু ভাল কথা কি হ'ব পাৰে? ৰচোন, ৰ তই কথাবোৰ সুধি আছ কিয়া, নাটক কৰিবি নেকি? অঁ, আৰু কচোন, তই বাটৰ নাট কৰিছ নে নাই? কৰিছোঁ, এখন দুখন কৰিছোঁ। তেনেহ'লে তই পাৰিবি। ঐ, তই কি কৈ আছ, তই বাটৰ নাটক কৰিবি নেকি? বাটৰ নাটকেই কৰিম, কিন্তু ঘৰৰ ভিতৰত। হে, তই কামুৰিছ দেই। সেইবোৰ বাদ দে, যা তই মেকআপৰ বস্তুখিনি যোগাৰ কৰ, মই নাটক লিখোঁ। হে, কি ক'ব লগা আছে ডাইৰেক্ট! তই আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিম বুলি ক'লেও মই বিশ্বাস কৰিম, কিন্তু নাটক লিখিম বুলি ক'লে মই বিশ্বাস নকৰোঁ দেই। ৰচোন, ৰ তই ক'লৈ যাৱ? দাদাজনৰ ৰুমৰ পৰা আহোগৈ। তই একো তালৈ কিয় যাবি? কিয়, তাতে কি হ'ল? তুমি এনেকৈ কৈছা যেন মই ৰুমত নহয় বাঘৰ গঁৰাললৈহে গৈ আছোঁ। সকলো কথাৰ এটা লিমিট থাকে। আহা মা, তুমি জানানে, আমি দুইজনে মিলি কিবা এটা চিক্ৰেট মিছন কৰি আছোঁ। মিছন? কিহৰ মিছন? এইবোৰ মিছন চিছন কৰাৰ একো দৰকাৰ নাই, ঘৰত সোমাই থাক। শুনা না মা, চোৱা, এই দাদাজন যে ককা স্পেচিয়েলিষ্ট। ককা স্পেচিয়েলিষ্ট? এই আই স্পেচিয়েলিষ্ট, চাইল্ড স্পেচিয়েলিষ্ট এইবোৰ শুনিছোঁ, ককা স্পেচিয়েলিষ্ট কি? ককা স্পেচিয়েলিষ্ট মানে ককা স্পেচিয়েলিষ্ট। আচলতে আমি ভুল কৰিছিলো, কথাবোৰ তোৰ পৰা আমি লুকুৱাব নালাগিছিল। হ'ব দিয়া মা, কি কৰিব লাগিছিল কি কৰিব পাৰিলো হয় এইবোৰ এতিয়া বাদ দিয়া। অভি, তই কি জানি এনেকুৱা অৱস্থাত মোৰ পৰা আঁতৰত থাকি বৰ কষ্ট পাইছ ন? তই যদি এই কামটো কৰিব পাৰ, মোৰ আত্মাই শান্তি পাব। তুমি এতিয়া এইবোৰ কথা বন্ধ কৰাচোন। ঠিক আছে দে, আৰু নকওঁ, ভালদৰে খোৱা লোৱা কৰিবি। দেউতাৰ আৰু তনুক কিজানি মই বৰ কষ্ট দিছোঁ, দুয়োটাৰে মাজত এতিয়া মোক শুশ্ৰূষা কৰাক লৈ এতিয়া কম্পিটিশ্যন চলিছে। দে, হ'ব দে, থয় এতিয়া। হে প্ৰভু, আজি এই শিৱৰাত্ৰিৰ পবিত্ৰ দিনত তোমাৰ চৰণত এগচি বন্তি দিছোঁ। মোৰ কাৰণে তোমাৰ ওচৰতনো কি বিচাৰিম? কেৱল অভিহঁতৰ ঘৰখনলৈ সুখ শান্তি আনি দিলেই মই মোৰ পূজাৰ ফল পোৱা যেন পাম। মানুহে কয় আজিৰ দিনটোত তোমাৰ চৰণত মূৰ দোৱালে হেনো
মনৰ কামনা পূৰণ হয়। অভিৰ মাকৰ মনৰ আশা পূৰণ কৰা প্ৰভু। অভিৰ দেউতাক আৰু ককাকৰ পুনৰ মিলনৰ চেষ্টাক সফল কৰা। আজি 25 বছৰে আঁতৰে আঁতৰে থকা দুয়ো বাপেক পুতেকক একলগ কৰি ঘৰখনলৈ সুখ শান্তি আনি দিয়া প্ৰভু, হে সদাশিৱ। আজিৰ দিনটোত তুমি কোনো ভক্তকে বিমুখ নকৰা, মোৰ এই আশা পূৰণ কৰা প্ৰভু। আজিৰ এই শিৱৰাত্ৰিৰ দিনা তোমাৰ ওচৰত এই ভক্ত সেৱা জনাইছোঁ। ঘৰলৈ মাতি আনি এনেকৈ হৰুৱাই পঠালে তুমি অসন্মান অনুভৱ নকৰাতো? আপোনাৰ ঘৰতে ভাড়া আছো, আপোনাক অলপ সুযোগটো দিবই লাগিব দিয়কচোন। ককা, কিছুমান মানুহে মুখ চলাবহে জানে, খেল খেলিব নাজানে নহয়। ঘোঁৰা যেতিয়া চেকুৰ আৰম্ভ কৰে তাক বগৰাৰ বেছি মজা আছে। বিপক্ষক নিজৰ ঘৰতে হৰুৱাৰ আমেজে সুকীয়া। মানুহবোৰ ইমান নিৰল নিস্তব্ধ হৈ গল যে হাত চাপৰিবোৰ ক'ত গ'ল? হেল্ল' মিষ্টাৰ ককা স্পেচিয়েলিষ্ট, যদি ককা হাৰে নহয় দিগদাৰ আছে, কিন্তু এই ঘৰেদি ৰাতিয়ে পলাব লাগিব। ভাল মানুহ দেখোন টিষ্টি থকাই টান হৈছে, উপকাৰী কাৰ্য কৰে খায়। কম দুখত মানুহজনে কথাটো ওলোৱা নাছিল। মই সেইবোৰ নাজানো, মুঠতে ককা হাৰিব নোৱাৰে। ঠিক আছে, হ'ব, ঘৰ এৰি যোৱাতকৈ খেলখনত হৰাটোৱে ভাল। পিছে মই দিয়া আইডিয়াটো কামত আহিল নে নাই? আহিছে আহিছে, কিন্তু বহুত কামোৰ খাইছোঁ। পিছে ইয়াৰ পিছৰ ষ্টেপটো কি হ'ব? নেক্সট ষ্টেপ, শুনা, পৃথিৱীৰ সকলো ককাই মানুহৰ নজৰত নিজৰ প্ৰয়োজনীয়তা হাক পোৱাৰ শংকাত ভুগি থাকে। তুমি সেই অনুভৱটো ককাক হ'বলৈ নিদিবা। এইখন ঘৰত ঘটা সকলোবোৰ কথা ককাৰ লগত শ্বেয়াৰ কৰিবা। কিবা সিদ্ধান্ত ল'ব থাকিলে ককাক সোধা, সেই সিদ্ধান্ত তুমি মানা বা নামানা, যাতে এইখন ঘৰত ককাৰ প্ৰয়োজনীয়তাটো তেওঁক উপলব্ধি কৰাই থকা। তই চাই আছিলি নে? একো উলট পালট কৰা নাইতো? নাই নাই ককা। দেউতা বাহিৰত থাকোঁতে এইবোৰ ঠিক কৰি থওঁ, নহ'লে আকৌ সুবিধাই নাপাওঁ নহয়। দেউতাৰো যে কাম আৰু, এইখন বাৰু ইয়াত থয়নে?
অমৃত শর্মার ঘর নহয় নাকি? এই নাই নহয়। আপনার ভুল হয়েছে, আপনি বিচারা নামর ইয়াত কোনো মানুষ নাই। কিছুমান মানুহে কেৱল লেকচাৰহে মাৰিব জানে। তেনেহলে দেখা নাই, আপোনাকতো হৰুৱাই দিলে। কেতিয়াবা কেতিয়াবা হাৰিও জিকিব পাৰে। ইমান ফিল্মী ডাইলগ দি গ'ল যে, পাতে হতাশাতে বকিছে। ইয়েছ, ককা জিকিলে, ককা জিকিলে। এই পিতাইটো মানে মৰ্নিং ৱাকলৈ যোৱাৰ পৰা বৰ দিগদাৰি হৈছে, নিজেতো উঠিবই আৰু আমাকো উঠাই দিব। হেৰা, শুনিছানে হেৰা? পিতাই, মই শোৱা নাই। কি হ'ল? তুমি কিবা ক'বা মানে, বুঝিছা? দেখা, এই পিতাইৰ যে দুদিনমান ৰাতিপুৱা উঠা অভ্যাসটো নাছিল, ভালেই আছিল, এতিয়া মানে তেওঁ নিজেও উঠে আৰু আমাকো উঠাই দিয়ে। ৰবাচোন, লিজা নাই দেখোন। নাই মানে? নাই মানে নাই, মই গা ধুবলৈ যাওঁতে বিচনাতে আছিল। ক'ত গ'ল জানো? অ' বুজিছো, তাৰমানে তাইও পিতাইৰ লগত মৰ্ণিং ৱাকলৈ গ'ল। মৰ্ণিং ৱাক? মোৰ দেউতাৰ নামটো আপোনাৰ মনত আছে নহয়? হয় হয়, অমৃত শৰ্মা। ৰব ৰব, মই আপোনাক টাইমিংটো দি আছোঁ, এক মিনিট হ'ল্ড কৰক। শুনকচোন, মানে বহুত বছৰৰ মূৰত গুৱাহাটীলৈ আহিলোঁ। কলিকতাতে ছেটেল হৈছিলোঁ, 27 বছৰ মানে হ'ব। হয় কওকচোন। মানে মই মানে আপোনাৰ এইফালে আহি আছিলোঁ, হঠাতে মনত পৰি গ'ল। মানে ইয়াতে মোৰ বন্ধু এজনৰ ঘৰ আছিল, নামটো আছিলে আপোনাৰ অমৃত, অমৃত শৰ্মা। ওচৰতে নামটো কওঁতে ক'লে যে এইখিনিত শৰ্মা মানুহ এঘৰে আছে। অমৃত শর্মার ঘর নহয় নাকি? এই নাই নহয়। আপনার ভুল হয়েছে, আপনি বিচারা নামর ইয়াত কোনো মানুষ নাই। নহয়, অমৃত শর্মা মোর বাল্য বন্ধু আছিল, ঘরটো তো ইয়াতে আছিল। খুড়াদেও আপুনিয়ে দেখোন অমৃতৰ দেউতা। মই ৰজনী বৰ্মন,
চিনি পোৱা নাই হ'বলা। আপোনালোকৰ ঘৰলৈ কলেজত পঢ়ি থাকোঁতে কিমান আহিছিলোঁ। আপোনাক কৈছিলো নাথাকে বুলি। মোৰ এজনে ল'ৰা প্ৰতাপ শৰ্মা। তই কি মুখ মেলি চাই আছ? ভুল এড্ৰেছত মানুহ বিচাৰি আহিছে, ক'ব নোৱাৰ কথাটো। পিতাই বাৰু কেনেকৈ ইমান কঠোৰ হ'ব পাৰে? দাদাক এবাৰ চোৱাৰ হেঁপাহ মনত লৈ মাও ঢুকাই থাকিল আৰু পিতাৰ ভয়ত ময়ো একো ক'বই নোৱাৰিলোঁ। আমি আচলতে পিতাইক চিনিয়ে পোৱা নাই। তেওঁৰ যে অন্য এটা ৰূপো আছে যিটো আমি দেখা নাই। দেৱিকা উঠা, দেৱিকা চাওঁ, দেৱিকা হৰি, দেৱিকা উঠাচোন, উঠাচোন দেৱিকা, দেৱিকা হৰি উঠাচোন, দেৱিকা এৰা দেৱিকা, তুমি নুঠা কিয়? তুমি মুখেৰে নামাতা কিয়? চাওঁ চাওঁ চৌ কেইটা পেলাচোন, দেৱিকা তনু, তনু তনু, তনু, তনু দেউতা, তনু অভিক ফোন এটা কৰাচোন, নহলে মাৰাই। দেউতা, মা, মা, পানী, ৰবা মই আনি আছো। দেউতা আপুনি নালাগে, আপুনি মাৰ ওচৰতে বহক, মই কিবা এটা কৰি আনিছো। দীপিকা তুমি কিয় এনেকুৱাখন কৰিছিলা? আপুনি ভয় নকৰিব, অন্তিম ইচ্ছা পূৰণ নোহোৱালৈকে ভগৱান আহিলেও মোক নিব নোৱাৰে। ৰিজা, ককাক আজি বৰ খঙত দেখিছো। কাৰণ আছে। কাৰণ? কাৰণ আপোনাক কিয় ক'ম, আপুনি ভাড়াতে আহে। সকলো কথা যদি খুলি নোহোৱা মিছন ককা কিন্তু কেতিয়াও পচিবল নহয়। বাই দ্য ৱে আপোনাৰ কথাটো কিন্তু কামত আহিল, মানে আজি মই ককাৰ লগত মৰ্ণিং ৱাকলৈ গৈছিলোঁ, ককাৰ পৰা বিভিন্ন কথাৰ উপদেশ পালোঁ, ককাই বহুত ভাল পাইছে। সেইকাৰণেতো কৈছোঁ মিছন এতিয়াও 100% কমপ্লিট হোৱা নাই, আৰু ককাক যদি তুমি আগৰ দৰে চাব বিচাৰিছা তেনেহ'লেতো কথাটো ক'বই লাগিব। আচলতে কি জানে, আমাৰ দেউতাৰ ককায়েকেজন আছিল। এজন মানুহ আহিছিল, প্ৰায় 27 বছৰৰ মূৰত অসমলৈ আহিছে। তেওঁ হেনো দাদাৰ লগত একেলগে পঢ়া শুনা কৰা আৰু আমাৰ ঘৰলৈ আগতেও তেওঁ আহিছিল। কিবা কামৰ সংক্ৰান্তত এইফালে আহোঁতে আজি দাদাক বিচাৰি আহিছিল। তাৰপিছত মানুহজনে আহি মোক সুধিলে, এইটো অমৃত শৰ্মাৰ ঘৰ হয়নে? মই কি ক'ম একো ভাবি নাপালোঁ, এনেতে পিতাই আহি পালে আৰু খঙতে মানুহজনক ক'লে ইয়াত কোনো অমৃত শৰ্মা নামৰ মানুহ নাথাকে।
পিতাই বাৰু কেনেকৈ ইমান কঠোৰ হ'ব পাৰে? দাদাক এবাৰ চোৱাৰ হেঁপাহ মনত লৈ মাও ঢুকাই থাকিল আৰু পিতাৰ ভয়ত ময়ো একো ক'বই নোৱাৰিলোঁ। আমি আচলতে পিতাইক চিনিয়ে পোৱা নাই। তেওঁৰ যে অন্য এটা ৰূপো আছে যিটো আমি দেখা নাই। SBI Live, Celebrate Life, আৰু ৰূপা ফ্ৰণ্টলাইন অৱ নে অৱতাৰ মে।